উভতি নহাৰ বাটৰে গুচি গলগৈ নীল পৱন বৰুৱা। আপুনি চাবলৈ আৰম্ভ কৰিছে চিটি 18 মই কৃপাঞ্চল। GMCHত শেষ নিশ্বাস ত্যাগ কৰিছে বৰ্ষীয়ান চিত্ৰশিল্পীগৰাকীয়ে। বিয়লি 3:15 দেহাৱসান ঘটিল তেখেতৰ। 86 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰিলে বৰুৱাই। 22 ছেপ্টেম্বৰৰ পৰা চিকিৎসাধীন হৈ আছিল GMCHত। নিশাটো বেলতলাৰ সৌৰভনগৰৰ বাসগৃহত ৰখা হ'ব নশ্বৰ দেহ তেখেতৰ। কাইলৈ ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন হ'ব। নীল পৱন বৰুৱাৰ বিয়োগত মুখ্যমন্ত্ৰী শোক প্ৰকাশ কৰিছে। নিৰলস সাধনাৰে কলাৰ ক্ষেত্ৰখনক সমৃদ্ধ কৰিছিল তেখেতে। কলাৰ এক অনিষ্ঠ সাধক বৰেণ্য ব্যক্তিত্বক হেৰুৱালে। ৰাজ্যবাসীৰ বাবে এয়া এক অপূৰণীয় ক্ষতি। মুখ্যমন্ত্ৰীয়ে এনেধৰণে মন্তব্য কৰিছে। নীল পৱন বৰুৱাৰ বিয়োগত সৰ্বানন্দ সোণোৱালেও শোক প্ৰকাশ কৰিছে। এনেধৰণে দুটাকৈ দিনত দুটাকৈ বেয়া খবৰে চানি ধৰিছে ৰাজ্যখনক। বৰ্ষীয়ান অভিনেতা প্ৰিয় অভিনেতা নিপন গোস্বামীৰ ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন হৈ উঠিছিলহে মাত্ৰ। আৰু তাৰ পাছতে আন এটা দুঃখবৰ, চিৰনিদ্ৰাত নীল পৱন বৰুৱা। আমি কেইবাটাও দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এই মুহূৰ্তত GMCHৰ পৰা তেওঁ আঁকি থোৱা তেওঁৰ জীৱনৰ প্ৰথমখন চিত্ৰ, যিগৰাকী চিত্ৰশিল্পী বুলি সকলোতে জনাজাত, যিগৰাকী অতি ভাল পোৱাৰ এগৰাকী প্ৰতীক দীপালী বাইদেউ আৰু নীল পৱন বৰুৱাৰ, সেই সময়ৰ পৰা এতিয়া চিৰনিদ্ৰাত এগৰাকী নীল পৱন বৰুৱা। শোকাহত ৰাজ্য, শোক প্ৰকাশ কৰিছে সকলোৱে। আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা প্ৰতিক্ৰিয়াসমূহ আপোনালোকক শুনাই যাবলৈ চেষ্টা কৰিম। সমান্তৰালকৈ আমাক শেহতীয়াখিনি জনাব। নীল পৱন বৰুৱাৰ দেহাৱসানৰ পাছত, চিৰনিদ্ৰাত নীল পৱন বৰুৱা যোৱাৰ পাছত তেখেতৰ ৰাজ্যিক মৰ্যাদা তথা কলৈ নিয়া হৈছে, তেখেতৰ নশ্বৰ দেহ, নিথৰ দেহ আমি সকলোখিনি জনাই যাম। বিয়লি 3:15 সেই দুঃখবৰটো আহিছিল 22 ছেপ্টেম্বৰৰ পৰা তেখেত GMCHত চিকিৎসাধীন হৈ আছিল। আমি জনাই যাম আপোনাক। এই মুহূৰ্তত শুনাবলৈ লৈছোঁ চিকিৎসকে কি কয়। GMCHৰ যিগৰাকী চিকিৎসকৰ তত্ত্বাৱধানত তেখেত চিকিৎসাধীন হৈ আছিল। আমি এই মুহূৰ্তত ভাষ্য শুনাবলৈ চেষ্টা কৰিম তেখেতৰ। আমি আমাৰ চিকিৎসালয়ৰ তৰফৰ পৰাও আমি তেওঁৰ শৱদেহ আমি কিছু সময় পিছতে আমি বেলতলাৰ তেওঁৰ বাসগৃহত নিয়াৰ কাৰণে ব্যৱস্থা কৰিম। আৰু তাত তেওঁক আজি আৰু অহাকালি ৰাতিপুৱা ৰাইজৰ দৰ্শনাৰ্থে ৰাখিব, আৰু তেওঁলোকৰ পৰিয়ালৰ লোক কিছু আহিব বাকী থাকিব, সেইখিনিৰ কাৰণে ৰাখিব। আৰু লগতে কালি আমাৰ সম্পূৰ্ণ ৰাজ্যিক মৰ্যাদাৰে তেখেতৰ কালি শেষকৃত্য সমাপন কৰা হ'ব। আৰু তেখেতৰ ভাষ্যত সেইখিনি কথা প্ৰকাশ্য হৈছে, যিখিনি শেহতীয়া ভাষ্য, ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন কৰা হ'ব। আৰু কি কি থাকিব বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম। আমাৰ সৈতে জ্যেষ্ঠ সাংবাদিক ভাস্কৰ হাজৰিকা GMCHৰ পৰা সংযুক্ত হ'ব। 1936 চনৰ 1 জুনত জন্মগ্ৰহণ কৰিছিল যোৰহাটৰ তামুলিচিঙা গাঁৱত এগৰাকী। তেখেতে ধনী কবি বিনন্দ চন্দ্ৰ বৰুৱাৰ পুত্ৰ। আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ সেইখিনি। দীপালী বৰঠাকুৰৰ সৈতে বিবাহ হৈছিল তেখেতৰ। আৰু দীপালী নীল পৱনৰ জ্যোতি সমগ্ৰ ৰাজ্যই চিনে বুজে দেখি আহিছে। এটা বান্ধোনত সোমাই পৰিছিল। আমি ভাষ্য ইতিমধ্যে শুনাবলৈ চেষ্টা কৰিলোঁ, আপোনালোকক প্ৰতিক্ৰিয়া শুনালোঁ। যি ক্ষেত্ৰত দিলীপ তামুলীয়ে ইতিমধ্যে আমাৰ ইয়াৰ পূৰ্বৰ বুলেটিনত কথাখিনি কৈছিল, এটা বান্ধোনত সোমাই পৰিছিল যি বান্ধোনৰ পৰা এৰ খাব বিচৰা নাছিল। তেওঁ ভাল পাইছিল সেই বান্ধোন, কাৰণ দীপালী অসুস্থ হৈছিল। আৰু দীপালী বৰঠাকুৰক সদায় সংগ দিবৰ বাবে তেওঁ সমাজৰ এই ধৰণে চিত্ৰশিল্পী হিচাপে প্ৰখ্যাত। তেখেতক সকলোৱে বিচাৰে, ৰাজ্যৰ চুকে কোণে দেশৰ বিভিন্ন প্ৰান্তত বিচাৰিছিল তেখেতক। কিন্তু অসুস্থ দীপালীক এৰি তেওঁ কাহিনী ওলাই যাব বিচৰা নাছিল। আৰু সেই জ্যোতিৰ বাবেই হয়তো চেনাই মই যাওঁ গীতৰ কথাখিনি বৰকৈ মনত পৰে। দীপালী বৰঠাকুৰে ঘৰৰ পৰা, বেলতলাৰ সৌৰভনগৰ ঘৰৰ পৰা আমি 2 বজাত নৱগ্ৰহ শ্মশানত যিমান দূৰ সম্ভৱ শেষকৃত কাম আৰম্ভ, যিমান দূৰ সম্ভৱ আৰু আৰু ইফাল সিফাল অকণমান হ'ব পাৰে। আজি গোটেই আজিৰে পৰা ৰাতি আৰু কালিলৈ প্ৰায় 12 বজালৈকে ঘৰত বেলতলাৰ সৌৰভনগৰ হাউচ নম্বৰ 96, এইটো হ'ল
বসুন্ধৰা কলা নিকেতন। বেলতলাৰ পৰা প্ৰথমে গভৰ্ণমেণ্ট আৰ্ট কলেজ বেলতলাত যিখন হয় বশিষ্ঠ যিখন তাৰ পৰা কলাক্ষেত্ৰ, তাৰপিছত চাৰুকলা, তাৰপিছত আৰ্টিষ্ট গিল, তাৰপিছত শ্বহীদ না। এতিয়ালৈকে আমি এইখিনিয়ে কৰোঁ, তাৰপিছত যদি দুই এটা আহে বেলেগ কথা, আৰু সময়টো ইফাল সিফাল হ'ব, কিন্তু 12টা বজাৰ ভিতৰত আমি যাম। এই আছিল নীল পৱন বৰুৱাৰ ভাতৃৰ বৰ্তমান যে আজি নিশাটো ঘৰত ৰখাৰ পাছত অহাকালি 12 বজাত তেওঁ ঘৰৰ পৰা নচৰে উলিওৱা হ'ব আৰু উলিয়াই নি কেইবাটাও অনুষ্ঠান প্ৰতিষ্ঠানত নি কলাক্ষেত্ৰৰ পৰা শ্বহীদ দেশৰ পৰা আৰম্ভ কৰি বহুতকেইটা স্থানত তেওঁ সম্বৰ্ধনা জনোৱা হ'ব, তেওঁ শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰোৱা হ'ব আৰু তাৰপাছতেই তেওঁ নচৰে 2 বজাত ৰাজ্যিক আচলতে মৰ্যাদাৰে যি নৱপ্ৰস্ব স্থানত শিক্ষিত সম্পন্ন কৰা হ'ব। মই পুনৰবাৰ কৈছোঁ নীল পৱন বৰুৱা যিগৰাকী নীল পৱন বৰুৱাৰ আচলতে নতুনকৈ চিনাকি কৰি দিয়াৰ কোনো প্ৰয়োজন নাই, নামেই যাৰ যি পৰিচয়, যাৰ হাতৰ পৰশত আচলতে পাণ পাই উঠিছিল সকলো, আৰু বিশেষকৈ তেওঁক যি চিগাৰেটৰ বাকচ আৰু জুইশলাৰ বাকচত যি অংকিত যি চিত্ৰ, সেই চিত্ৰই আচলতে যথেষ্ট জনপ্ৰিয়তা লাভ কৰিছিল। নীল পৱন বৰুৱাই চাৰমিনাৰ চিগাৰেটৰ বাকচ আৰু জুইশলাৰ বাকচত ক্ষুদ্ৰ ক্ষুদ্ৰ চিত্ৰ অংকন কৰি এক বিশেষ শৈলীৰ সৃষ্টি কৰিছিল। ইতিমধ্যে তেওঁক ৰাজ্য চৰকাৰে 2021 চনত অসম সৌৰভ বঁটা তেওঁক প্ৰদান কৰিছিলে আৰু নীল পৱন বৰুৱাৰ লগতে যি দীপালী বাইদেউৰ যি প্ৰেম, সেই প্ৰেম হয়তো সকলোৱে জানে, বা যি প্ৰেম আচলতে হয়তো সকলোৱেও পাহৰিব নোৱাৰিব, যাৰ প্ৰেম আচলতে আজীৱন হৈ ৰ'ব সেয়া সকলোৱে জ্ঞাত। কিন্তু সেইগৰাকী চিত্ৰশিল্পী তথা প্ৰেমিক নীল পৱন বৰুৱাক আজি আমাৰ মাজৰ পৰা গুলি গ'ল আৰু 2টা দিনত 2জনকৈ আচলতে মহিৰক্ষ ব্যক্তিক আমি হেৰুৱাই শোকত নিয়মান প্ৰতিজন অসমবাসী। কাৰণ সকলোৱে জ্ঞাত যোৱাকালি যে দীপন গোস্বামীৰ মৃত্যু, ইতিমধ্যে তেওঁক ৰাজ্যিক মৰ্যাদাৰে যি শিক্ষিত, সেই শিক্ষিত আজি সম্পন্ন কৰা হ'ল আৰু সেই দুখ আচলতে মাৰ নাযাওঁতেই পুনৰবাৰ আন এজন মহিৰক্ষক আমি হেৰুৱাব লগা হ'ল। নীল পৱন বৰুৱাক আমি 3:15 তেওঁ মৃত্যুক সাৱটীয়া বয়সত, আৰু তেওঁ মৃত্যুৰ লগে লগে শোকত নিয়মান প্ৰতিজন অসমবাসী। আৰু এই মুহূৰ্তত গুৱাহাটী চিকিৎসা মহাবিদ্যালয় চৌহদত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা যি আচলতে নীল পৱন বৰুৱাৰ যি গুণমুগ্ধ, সেইসকল আহি তেওঁলোকে ইয়াত ভিৰ কৰিছে। সকলোৱে শেষ শ্ৰদ্ধাঞ্জলি GMCHৰ পৰা তেখেতৰ নশ্বৰ দেহ কেতিয়া লৈ যোৱা হ'ব সেই বিষয়ে আপোনাৰ পৰা জানিব বিচাৰিম। আমি ভাস্কৰ জ্যোতি হাজৰিকাৰ সৈতে আকৌ কথা পাতিবলৈ চেষ্টা কৰিম। GMCHৰ পৰা তেওঁ পৰিৱেশ দেখুৱাই আছে। ভাস্কৰ জ্যোতি হাজৰিকা, আপুনি যদি শুনিবলৈ সক্ষম হৈছে, জানিব বিচাৰিম কিমান সময়ৰ পাছত বা কেতিয়াকৈ লৈ যোৱা হ'ব তেখেতৰ নেথৰ দেহ, আৰু পোনপটীয়াকৈ সৌৰভ নগৰলৈ লৈ যোৱা হ'বনে? নিশ্চয়কৈ আমি কথা পাতিবলৈ চেষ্টা কৰিম ভাস্কৰৰ সৈতে পৰৱৰ্তী সময়ত। আৰু সেয়া GMCHৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছোঁ, এনেধৰণে স্বৰ্গৰথ সাজু কৰি তোলা হৈছে GMCH কৰ্তৃপক্ষৰ ফালৰ পৰা, ফুলেৰে সজাই তোলা হৈছে, কাৰণ শেষ বিদায় জনাব এইখন বাহনতে, স্বৰ্গৰথতে নীল পৱন বৰুৱাৰ নেথৰ দেহ লৈ যোৱা হ'ব, সাজু কৰি তোলা হৈছে GMCHৰ পৰা। আমি সেয়া পোনপটীয়াকৈ আপোনাক দেখুৱাইছোঁ। ভাস্কৰ জ্যোতি হাজৰিকা আছে, তেওঁ জনাই থাকিব আমাক পৰিৱেশ। আৰু যিহেতু কাইলৈ 12 বজালৈকে বিভিন্ন প্ৰান্তত, ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈকে লৈ যোৱা হ'ব আৰু গুৱাহাটীৰ বিভিন্ন প্ৰান্তত পৰিভ্ৰমণ কৰোৱা হ'ব তেখেতৰ নেথৰ দেহ, আৰু গুণমুগ্ধসকলে শেষ শ্ৰদ্ধাঞ্জলি জনাব পাৰিব। ভাস্কৰ, আপোনাৰ ওচৰলৈ আহিছোঁ, জানিব বিচাৰিছিলোঁ যে ইতিমধ্যে দেখিছোঁ আমি স্বৰ্গৰত সাজু কৰি তোলা হৈছে, কিমানমান সময়ত তেওঁক লৈ যোৱা হ'ব আৰু কলৈকে লৈ যোৱা হ'ব আপোনাৰ পৰা জানিম বিতংকৈ। চাওক, ইতিমধ্যে যিহেতু মুখ্যমন্ত্ৰীৰ নিৰ্দেশভাৱে মন্ত্ৰী অশোক সিংহল ডাঙৰীয়া আহি ইয়াত উপস্থিত হৈছিল আৰু লগতে নীল পৱন বৰুৱাৰ যি ভাতৃ, সেই ভাতৃ ইয়াত আহি উপস্থিত হৈছিল আৰু ভাতৃয়ে ইতিমধ্যে নশ্বৰদেহ চমজি লৈছে GMCH কৰ্তৃপক্ষৰ পৰা। কিছু প্ৰাৰম্ভিক আচলতে যি নীতি নিয়ম বা যিখিনি কাম কাজ থাকে সেইখিনি কৰাৰ পাছতেই এই যিখন স্বৰ্গৰথ এই মুহূৰ্তত সাজু কৰি তোলা হৈছে, সেই স্বৰ্গৰথেৰে লৈ যোৱা হ'ব বেলতলাৰ যি নীল পৱন বৰুৱাৰ যি বাসগৃহ, সেই বাসগৃহলৈ লৈ যোৱা হ'ব। তাত আজি নিশাটো ৰখোৱা হ'ব আৰু যিসকল শুভাকাংক্ষী থাকিব, যিসকল গুণমুগ্ধ থাকিব, সেইসকলে শেষ শ্ৰদ্ধাঞ্জলি যি সেই
শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব পাৰিব আৰু অহাকালি দিনৰ 12 বজালৈ সেই বেলতলা যি বাসগৃহ সেই বাসগৃহতে ৰখোৱা হ'ব পুৱা 12 বজাত তেওঁ নশ্বৰে সেই বেলতলা বাসগৃহৰ পৰা উলিয়াই অনা হ'ব উলিয়াই আনি বহুকেইটা স্থানত বিশেষকৈ কলাক্ষেত্ৰৰ পৰা আৰম্ভ কৰি চাৰুকলাৰ পৰা আৰম্ভ কৰি অসম আচলতে চিত্ৰ বিদ্যালয় তেওঁ নশ্বৰে লৈ যোৱা হ'ব অসম শ্বহীদ ত্যাগলৈ নিয়া হ'ব তাৰপাছতেই 2 বজাত যিটো আচলতে ৰাজ্যিক মৰ্যাদাৰে যি আচলতে নৱগছ শ্মশানতে সেই কৃত্য সম্পন্ন কৰা হ'ব ইতিমধ্যে সকলো সাজু কৰি তোলা হৈছে আৰু খুব কম সময়ৰ ভিতৰতেই তেওঁ নশ্বৰে উলিয়াই অনা হ'ব এই মুহূৰ্তত GMCHত এনেদৰে এই মুহূৰ্তত এই পৰিৱেশ দেখিবলৈ পাইছে GMCHৰ চৌহদত ভিন্ন প্ৰান্তৰ পৰা যিসকল লোক আছে যিসকল গুণমুগ্ধ তেওঁলোক আহি ভিৰ কৰিছেহি আৰু নীল পৱন বৰুৱাৰ প্ৰতি আচলতে যি অসমবাসী মম বা নীল পৱন বৰুৱাক যিহেতু অসমৰ একমাত্ৰ সম্পদ বুলি কোৱা হয় যাক আমি হেৰুৱাই আচলতে আজি প্ৰতিজন অসমবাসী দুখত দুখিত হ'ব লগা হৈছে বা সকলোৱে সুখত নিয়মান হ'ব লগা হৈছে আৰু সকলোৱে স্মৃতি হৈ ৰ'ব এই নীল পৱন বৰুৱা আজীৱন হৈ ৰ'ব নীল পৱন বৰুৱা কাৰণ নীল পৱন বৰুৱাই অসমক লৈ যিখিনি বা অসমক লৈ যি তেওঁ যিখিনি তেওঁ দি গ'ল সেই অৱদানখিনি কোনেও পূৰণ কৰিব নোৱাৰিব কাৰণ ইতিমধ্যে মই আকৌ কৈছোঁ পুনৰবাৰ কৈছোঁ যে নীল পৱন বৰুৱাৰ যি হাতৰ পৰশত আচলতে মৃত্যুৰ আচলতে পাণ পাই উঠে বুলি কোৱা হয় আৰু সেয়াই যেন বাস্তৱ আৰু অসমবাসী বা হৈ নীল পৱন বৰুৱা বা আৰু লগতে তেওঁৰ যি কোৱাত আছে পত্নী আচলতে দীপালী বৰঠাকুৰে যি দি গ'ল আৰু দীপালী বৰঠাকুৰৰ আৰু বা নীল পৱন বৰুৱাৰ যি প্ৰেম সেই প্ৰেম কিন্তু অমৰ হৈ ৰ'ব মই বহুকেইজন লোক আছে যিহেতু এই মুহূৰ্তত আপোনাৰ নেতৃবৰ্গ আছে মই তেওঁলোকৰ কাষলৈ যাম তেওঁলোকৰ এতিয়াও ঘৰতেই মানে প্ৰায় জহি কৰি যোৱাৰ নিচিনা অৱস্থা হৈছে এনে পৰিপ্ৰেক্ষিতত আমি ধন্যবাদ জ্ঞাপন কৰিব লাগিব তেজপুৰ বিশ্ববিদ্যালয়ক তেজপুৰ বিশ্ববিদ্যালয়ে তেখেতৰ অমৰ সৃষ্টিসমূহ ধৰি ৰখাৰ চেষ্টা কৰিলে আৰু তেজপুৰ বিশ্ববিদ্যালয়ে আজি নীল পৱন বৰুৱাদেৱৰ নামৰে এটা মিউজিয়ামৰ নামাকৰণ কৰি পেলাই স্থায়ীভাৱে তেখেতৰ মিউজিয়াম এটা সংৰক্ষণ কৰি ৰাখিছে গতিকে বৰুৱাদেৱে হয়তো ক'ৰবাত নহয় ক'ৰবাত চৰকাৰৰ অকণমান আস্থাভাজন হ'ব পাৰিলে কিন্তু আজি তেখেতৰ পিছত যিসকল চিত্ৰশিল্পী আছে তেখেতসকলক কিন্তু আজিও কিন্তু সেইসমূহ চৰকাৰী সা সুবিধাৰ পৰা বঞ্চিত হৈ আছে আজিও চিত্ৰ ভাস্কৰ্যসমূহ বঞ্চিত হৈ আছে আচলতে মৃত্যুৰ পিছতহে এই চিত্ৰ ভাস্কৰ্য ধন্যবাদ থাকিল মই পুনৰবাৰ কিছু পৰিৱেশ মই দেখুৱাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত এই পৰিৱেশ GMCH চৌহদৰ পৰা কিছুসময় পাছতেই নীল পৱন বৰুৱা যি নশ্বৰে সেই নশ্বৰে লৈ অনা হ'ব কাৰণ ইতিমধ্যে ভাতৃ ইয়াত আহি উপস্থিত হৈছেহি ভাতৃয়ে তেওঁ যি নশ্বৰে সেই নশ্বৰে চমজাই লৈছে আৰু তাৰপাছতে তেওঁ নশ্বৰে বেলতলালৈ লৈ যোৱা হ'ব আৰু বেলতলাত নি আচলতে ৰাজহুৱা যি শ্ৰদ্ধাঞ্জলি সেই শ্ৰদ্ধাঞ্জলি ব্যৱস্থা কৰিব এই মুহূৰ্তত যি সকলো সাজু হৈ দিছে যিকোনো মুহূৰ্তত ওলাই আহিব কৃপাঞ্জল এইমতে খুব কম সময়ৰ ভিতৰত মই সকলো যিহেতু এই মুহূৰ্তত দেখিবলৈ পাইছে এই পৰিৱেশ এই মুহূৰ্তত লৈ অনা হ'ব তেওঁ নশ্বৰ দেহ আৰু লৈ আনি যিখন স্বৰ্গৰত যি সাজু কৰি তোলা হৈছে সেই স্বৰ্গৰথে আচলতে তেওঁ নশ্বৰ দেহ লৈ যোৱা হ'ব মই পুনৰবাৰ আচলতে ক'ব খুজিছোঁ যে 2টা দিনত 2জনকৈ অসমৰ মহিলা স্বৰূপ আচলতে আমি হেৰুৱাব লগা হ'ল আৰু যি আচলতে সকলোৱে মনত আচলতে সজীৱ হৈ ৰ'ব যে নীল পৱন বৰুৱা নীল পৱন বৰুৱাৰ কৰ্মৰ যিয়ে প্ৰতিজন অসমবাসীক আচলতে কন্দুৱাইছে আজিৰ তাৰিখত কাৰণ তেওঁৰ যি মৃত্যু সেই মৃত্যুক আচলতে কোনো সহজ ল'ব পৰা নাই যি নহওক আচলতে অৱশেষত দীৰ্ঘদিনীয়া চিকিৎসাৰ অন্তৰ অৱশেষত তেওঁ মৃত্যুক খাব দিব লগা হ'ল আৰু সঁচাকৈয়ে এটা অপূৰণীয় ক্ষতি আপুনি পোনপটীয়াকৈ দেখুৱাই থাকিব পৰৱৰ্তী সময়তো GMCHৰ পৰা ভাস্কৰ জ্যোতি হাজৰিকা আপোনাক এই মুহূৰ্তত আমি ধন্যবাদ জনাইছোঁ আৰু সেইদৰে ভাস্কৰ জ্যোতি হাজৰিকাই ইতিমধ্যে যিধৰণে কৈছে কেইবাটাও ভাষ্য আমি আপোনালোকক শুনাবলৈ চেষ্টা কৰিলোঁ ৰাজ্যবাসীয়ে এতিয়া সোঁৱৰিছে ৰাজ্যবাসীয়ে ক্ৰান্তন কাতৰ 2টাকৈ দিনত 2গৰাকীকৈ মহাপ্ৰাণৰ বিদায় সহজভাৱে মানি ল'ব পৰা নাই ৰাজ্যবাসীয়ে চিত্ৰশিল্পীগৰাকীৰ মৃত্যুক সহজভাৱে কোনেও ল'ব পৰা নাই GMCHৰ পৰা আমি পোনপটীয়াকৈ দেখুৱাই আহিছোঁ কাৰণ স্বৰ্গৰত সাজু হৈছে চিকিৎসাধীন সেই স্থলীৰ পৰা তেখেতক নিজৰ ঘৰলৈ লৈ যোৱা হ'ব শেষবাৰৰ বাবে গুণমুগ্ধসকলে ওচৰৰ পৰা এবাৰ চাব শেষ বিদায় জনাব মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে দুখ প্ৰকাশ কৰি যিখিনি কথা কৈছে আমি পৰৱৰ্তী সময়ত শুনাম কিন্তু ভাস্কৰৰ ওচৰলৈ আহিছোঁ তেওঁ পোনপটীয়া সম্প্ৰচাৰ আমাক GMCHৰ পৰা দেখুৱাই আছে সেয়া এই মুহূৰ্তত GMCH চৌহদৰ পৰা ইয়াত নীল পৱন বৰুৱাৰ নশ্বৰে উলিয়াই আনিছে আৰু এম্বুলেঞ্চেৰে বিশেষ এম্বুলেঞ্চেৰে তেওঁ নশ্বৰে বেলতলা বাসগৃহলৈ লৈ যোৱা হ'ব এই মুহূৰ্তত ইয়াত দেখিবলৈ পাই আছে টিভিৰ স্ক্ৰীণত দেখিবলৈ পাই আছে নীল পৱন বৰুৱাৰ যি নশ্বৰে GMCH চৌহদৰ পৰা তেওঁ পৰিয়ালবৰ্গই চমজিলৈ
এই মুহূর্তত বইছে। সব অহাকালি দুই বজাত আসলে নবম শ্মশানত যে রাজ্যিক মর্যাদায় শিক্ষিত সম্পন্ন করা হব ইয়া নীল পবন বড়ার যে নসরে জি এম সি এইচ পৰা উলিয়ানার যে দৃশ্য উলিয়ানার দৃশ্যকে দেখবলে পাইছে, এই মুহূর্ত দেখবলে পাইছে। এয়া বিশেষ ফুল সজ্জিত এখন বিশেষ এম্বুলেন্স বাহন ইতিমধ্যে সাজু করে তোলা হয়েছে। আর নীল পবন বড়ার যে মৃত্যুর পাশত আসলে শেষ পড়ার যে অকমান শেষ পড়ার ওসরপা চাবলে এনেদরে জি এম সি চৌহদত আসলে ভিড় করেছেহি। রাজ্য বিভিন্ন প্রান্তরপা যে মৃত্যুর খবর বিয়পার ইতিমধ্যে গুহী অভিমুখে বহু লোক ধাউতি মিলিছে। আর জি এম সি এইচত এই মুহূর্তত সহস্রজনে শেষ শ্রদ্ধা জ্ঞাপন করবার লগতে শেষ পড়ার যে প্রিয় শিল্পীগীক এবং ওসরপা চাবলে এনেদরে ভিড় করেছে। এই মুহূর্তত ইয়া টিভি স্ক্রিনত দেখবলে পাই আছে নীল পবন বড়ার নসরে জি এম সি এইচৰ পৰা উলিয়ানা এখন এম্বুলেন্সেৰে এই মুহূৰ্তত তেওঁৰ ওচৰে লৈ যোৱা হ'ব। বেলতলাৰ বাসগৃহত নিশাটো ৰখোৱা হ'ব আৰু এই মুহূৰ্তত ইয়াত দেখিবলৈ পাই আছে, আমি দেখুৱাই আছোঁ তেওঁৰ ওচৰে উলিয়াই অনা হৈছে আৰু উলিয়াই আনি বিশেষ বাহনেৰে আচলতে ওচৰে আচলতে বিগত কেইটামান দিনত বৰেণ্য বৰেণ্য শিল্পীসকল নেপন সেয়া এই মুহূৰ্তত কৃতজ্ঞ দেখিবলৈ পাইছে টিভি স্ক্ৰীণত সুস্থ সজ্জিত যিখন বাহন এম্বুলেন্স এম্বুলেন্সত ওচৰলৈ উঠোৱা হৈছে। আৰু বাসগৃহলৈ নীল পৱন বৰুৱা যি ভিতৰে সিদ্ধতে লৈ যোৱা হ'ব আৰু প্ৰথম পোনপ্ৰথমবাৰলৈ পোনপ্ৰথমে আচলতে এই মুহূৰ্তত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়াই। ৰাজ্য চৰকাৰ হৈ তেওঁ এই মুহূৰ্তত আজি শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা আমি এই মুহূৰ্তত দেখিবলৈ পাইছোঁ, এই মুহূৰ্তত টিভি শ্ব'ত দেখিবলৈ পাইছোঁ। ইয়াত মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়া তেওঁ শ্ৰদ্ধাঞ্জলি জ্ঞাপন করার পিছতেই এই মুহূর্তত এই বাহনখন মৃতদেহ লৈ যোৱাৰ বাবে আচলতে সাজু করে তুলিছে। ইয়াত দেখিবলৈ পাই আছে যিকোনো মুহূর্তত এই বাহনখন লৈ যোৱা হ'ব বেলতলাৰ যি বাসগৃহলৈ। নিশ্চয় ভাস্কর জ্যোতি হাজৰিকা, আপুনি পৰিৱেশ দেখুৱাই থাকক। এনেধৰণে এটা জীৱনৰ সমাপ্তি, এটা ভালপোৱা প্ৰতীকৰ সমাপ্তি। সেনাৰ পাছে পাছে এইগৰাকী সেনাইও গুচি গ'লগৈ, শোকাহত কৰি গৈছে ৰাজ্যবাসীক। এয়া জি এম চি এইচৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ। ৰাজ্য চৰকাৰৰ হৈ এগৰাকী মন্ত্ৰী অশোক সিংহলে প্ৰথমবাৰ তেখেতক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলে। ইয়াৰ পাছত গুণমুগ্ধসকলে তেখেতৰ বাসগৃহত পুৱা আজি নিশাটো তথা কাইলৈ বাৰ বজালৈকে দিনৰ বাৰ বজালৈকে তেখেতক অন্তিম শ্ৰদ্ধা জ্ঞাপন কৰিব পাৰিব। আৰু এনেধৰণে স্বৰ্গৰথত উঠি পুষ্পসজ্জিত বাহনত নীল পৱন বৰুৱাৰ নেঠৰ দেহ। আৰু কিছু সময়ৰ পাছতে বেলতলাৰ বাসগৃহলৈ লৈ যোৱা হ'ব। যিধৰণে তেখেতৰ ভাতৃয়ে ইতিমধ্যে মন্তব্য কৰিছে তাত গুণমুগ্ধসকলৰ বাবে শ্ৰদ্ধাঞ্জলি জনোৱাৰ ব্যৱস্থা কৰা হৈছে। কাইলৈ বাৰ বজাৰ লগে লগে বাসগৃহৰ পৰা উলিয়াই নিয়া হ'ব। আৰু চাৰুকলা কেন্দ্ৰ লগতে কলাক্ষেত্ৰ সমন্বিত বিভিন্ন স্থানত তেখেতৰ নেঠৰ দেহ তথা নশ্বৰ দেহ পৰিভ্ৰমণ কৰোৱা হ'ব, শেষবাৰৰ বাবে শ্ৰদ্ধাঞ্জলি জনাব পাৰিব। এয়া স্বৰ্গৰথত স্বৰ্গগামী নীল পৱন বৰুৱা। আমি পৰিৱেশ দেখুৱাই আছোঁ জি এম চি এইচৰ পৰা পোনপটীয়া সম্প্ৰচাৰ। ভাস্কর জ্যোতি হাজরিকা, আপনার ওসরে আইসো। মানে যোৱা দুই দিন আমার কারণে বড় কষ্টর দিন, যে দুজন বরণ্য শিল্পীক আমি অসমৰ মাটির পর তেখেতসকল নোয়া হল, আমার মাজর পর তেখেতসকল উলাই গল। কিন্তু যিয়ে নহক দুই এক মানে শিল্পী বহুত জ্যেষ্ঠ শিল্পী আছিলে,
আৰু বহু প্ৰতিভাবান শিল্পী আছিলে তেখেতসকল আমাৰ মাজত জীয়াই থাকিব নিজৰ কলা কৃষ্টি চলচ্চিত্ৰ ছবি তাৰ মাধ্যমত তেখেতসকলে আমাৰ মাজত জীয়াই থাকিব আৰু অহা প্ৰজন্মই তেখেতসকলৰ পৰা উৎসাহ পাব তেখেতসকলৰ কাম কাজ চাই এইটো মই আশা ৰাখিছোঁ আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই গভীৰ শোক প্ৰকাশ কৰিছে আৰু তেখেতৰ নিৰ্দেশ মৰ্মে এই কাম এই মানে চোৱা চিতাৰ কাৰণে মই ইয়াত উপস্থিত হৈছোঁ মই মুখ্যমন্ত্ৰীয়ে শোক প্ৰকাশ কৰিছে এই কথাটো জনালোঁ আৰু লগতে মোৰ তৰফৰ পৰা এই দুই শিল্পীক ভাল পোৱা অসমৰ লাখ লাখ মানুহক মোৰ তৰফৰ পৰা সম্বেদনা দিছোঁ পৰিয়ালৰ মানুহক সম্বেদনা দিছোঁ অশোক সিংহল ডাঙৰীয়াই এই মুহূৰ্তত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ পাছতে শ্ৰদ্ধাঞ্জলি মুহূৰ্তত এখন পুষ্পসূচা বাহনেৰে নীল পৱন বৰুৱা যি নশ্বৰে সেই নশ্বৰে লৈ যোৱা হ'ব আৰু ইতিমধ্যে ভাস্কৰ জ্যোতি হাজৰিকা মুখ্যমন্ত্ৰীগৰাকীয়ে লিখিছে যশস্বী চিত্ৰশিল্পী অসম সৌৰভ বঁটাপ্ৰাপক শ্ৰীযুত নীল পৱন বৰুৱাদেৱৰ বিয়োগত শোকাহত হৈছোঁ কলাৰ নিৰলস সাধনাৰে বিগত কেইবা দশক ধৰি তেখেতে অকল প্ৰাচ্যৰ চিত্ৰশিল্পৰ জগতখনকে নহয় সামগ্ৰিকভাৱে কলাৰ ক্ষেত্ৰখনকে সমৃদ্ধ কৰি আহিছিল বৰুৱাদেৱৰ প্ৰয়াণত ৰাজ্যখনে এগৰাকী কলাৰ একনিষ্ঠ সাধক তথা এগৰাকী বৰেণ্য ব্যক্তিত্বক হেৰুৱালে তেখেতৰ বিয়োগ এক অপূৰণীয় ক্ষতি এক দুখৰ মুহূৰ্তত মই বৰেণ্য শিল্পীগৰাকীৰ বিদেহ আত্মাৰ চিৰশান্তি কামনাৰ অৰ্থে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনোৱাৰ লগতে শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ গভীৰ সমবেদনা জ্ঞাপন কৰিলোঁ সেয়া হৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে বিভিন্ন ছ'চিয়েল মিডিয়াৰ মাধ্যমত তেখেতে শোক প্ৰকাশ কৰি লিখিছে আৰু মন্ত্ৰীগৰাকীয়ে অশোক সিংহলেও ইতিমধ্যে সেইখিনি কথা জনাইছে ভাস্কৰ জ্যোতি হাজৰিকা আপোনাৰ ওচৰলৈ আহিম এই মুহূৰ্তত আচলতে যি ক্ষতিপূৰণ হয়তো কাহানিও অসমবাসীয়ে বুজা আৰু যাৰ মৃত্যুৰ আচলতে বহু কথা বহু অৱদান দুয়োগৰাকী ব্যক্তিৰ যি অৱদানে অসমত দি গ'ল আৰু এই মুহূৰ্তত এয়া মনত পুষ্পসজ্জা বাহনেৰে যি নীল পৱন বৰুৱা যি মৃতদেহ সেই মৃতদেহ লৈ যোৱাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু সম্পূৰ্ণ ৰাজ্যিক মৰ্যাদা যিহেতু এয়া নীল পৱন বৰুৱাৰ যি মৃতদেহ এই মুহূৰ্ততে এই মুহূৰ্তত কেনেদৰে লৈ যোৱা আমি বিশ্বাস দেখুৱাই আছোঁ পুলিচ দেখুৱাই দেখিবলৈ পাই আছে সেয়া চিকিৎসালয়ৰ পৰা গৃহ অভিমুখী নিথৰ দেহ অসুখীয়া নীল পৱন আহিছিল চিকিৎসালয়খনলৈ আৰু শেষ নিশ্বাস ত্যাগ কৰি এতিয়া নিথৰ দেহ আজি বেলতলাৰ বাসগৃহলৈ ভাস্কৰ জ্যোতি হাজৰিকা এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাম পৰৱৰ্তী সময়ত আকৌ সংযুক্ত হ'ম আপোনাৰ সৈতে খবৰ আমি জনাই থাকিম ল'ব লাগিব আন এটা বাণিজ্যিক বিৰতি মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ।